হ্যালো, কোৱা, কি খবৰ? আছোঁ ঘৰতে এনেই। নাই নাই, সেই আমাৰনো কি আৰু, আমাক নালাগে, আমাক বেলেগ নাই, মোৰ তুমি আছে দেখোন, তুমি থাকোঁতে মই বেলেগলৈ কেলৈ আশা কৰিম? নাই, যি কৰ য'ত যি কৰিব লাগে চব তোমাৰ লগতে হ'ব, হ'ল, বহুত ভাল পাওঁ, ঠিক আছে, চিন্তা নকৰিবা, মই বেলেগ ছোৱালী নাচাওঁ দিয়া, মই অইন লোৱা লেখীয়া নহয় নহয়, তোমাৰ শুন ইমান বেয়া নহয় দেই, চিন্তা নকৰিবা, হ'ব দিয়া। Three, two, one. হেল্ল', কি হ'ল, অথনিৰ পৰা কাৰণে ফোন এটা নাই যে তোমাৰ, কি হ'ল, এৰি দিলোঁ বুলি ভাবিছা নেকি? কি এনেকৈ হ'লে কেনেকৈ হ'ব, তোমাৰ মোৰ ৰিলেশ্যন আজি 6 মাহ হৈ গ'ল, তুমি মোক এতিয়ালৈকে কি, এই এনেকৈ নহ'ব, এনেকৈ হ'লে কেনেকৈ হ'ব, তোমাৰ কোনোবা আছে যদি কৈ দিয়া, মোৰ নাই, মোৰ কোনো নাই, তোমাৰ বাহিৰে কোনো নাই, মই তোমাক ভাল পাওঁ, অকল মই তোমাক ভাল পাওঁ, সঁচা কথা কৈছোঁ, মই শপত খাই কৈছোঁ, মই তোমাক ভাল পাওঁ অকল, তোমাৰ বাহিৰে মোৰ কোনো নাই, শপত, অ' শপত, শপত, হ'ব দিয়া। হেল্ল', অহ, এ নাই, এই ভণ্টি এজনী, ওচৰৰ ঘৰৰ ভণ্টি এজনী ফোন কৰিছিলে, এই মাক বিচাৰি পেলাই মাৰ লগতে পাতি আছিলে কথাটো। তাকে, এই তুমি এনেই সন্দেহ কৰা, মোৰ তোমাৰ বাহিৰে আছে কোনো বাৰু, কোৱাচোন, মই অকল তোমাক শুনা, মই সঁচা কথা কৈছোঁ, মই শপত খাই কৈছোঁ, মই অকল তোমাক ভাল পাওঁ, তোমাৰ বাহিৰে মই কাকোৱে ভাল নাপাওঁ, তুমি বেলেগৰ কথা শুনি পেলাই এনেকৈ ফোনৰ ৱেটিং বিচাৰি পেলাই আলটো পাল্টো কথা কৈ থাকিব, মাথাবিলাক বেয়া হ'ব, মই কিবা এটা কৰিম, কৈ দিছোঁ কিন্তু, মই ঘৰতো কৈ দিছোঁ তোমাৰ কথা, কালি কৈছোঁ এই ঘৰত তোমাৰ কথা, আকৌ তুমি যদি এতিয়া এনেকৈ উল্টা পুল্টা কৰা কেনেকৈ হ'ব, Patience is waning, my patience is waning.